নমস্কাৰ বন্ধুসকল, আজি উৰুকাৰ দিনা আজি ৰুম চুমবিলাক চাফা কৰা হৈছে। এইফালে বিচনা চাদৰবিলাক ধুবলৈ দিছোঁ। তাৰপিছত এতিয়া বাহিৰলৈ যাম। বেটাটো খুৰীৰ লগত খেলি আছে। আজি ৰ'দো দিছে বহুত, সেইকাৰণে উৰুকাৰ দিনা কাপোৰ কানিবিলাকো বেছিকৈ ধুই দিছোঁ। বতৰো একদম পূৰা ফৰকাল কৰিছে, একদম বিহু বিহু লাগি গৈছে আৰু গাত। তাৰপাছতে এইবিলাক কাপোৰ ৰেডি কৰি থৈ দিছোঁ, মানুহ বিহু দিনাখন পিন্ধিম। তাৰপিছত এতিয়া অকণমান ঘৰৰ কাম বনবিলাক কৰি লওঁ, ৰুমটো অলপ চাফা কৰি লওঁ বুলি ভাবিছোঁ। ড্ৰেছিঙৰ বস্তুবিলাক ইফাল সিফাল হৈ আছে, ধূলি মাকতি পৰি আছে, অকণমান চাফা কৰি দিছোঁ। আৰে ডেটুকা লগাব লাগিব নহয়, ভৰি থৌ হ ভৰি ডেটুকি জেতুকি ইহি আইতা কাইলৈ কাৰণে এশ এটা শাকৰ পৰা ৰেডি কৰিছে। এইটো বগা আলু ৰাগ, এইটো মানিমুনি, এইটো লাই শাক, এইটো লাই শাক, এইটো হ'ল এইটো এইটো হেৰি হ'ল লফা শাক, লফা শাক। তাৰপিছত এইটো মাটি কান্দুলি, এইটো ঢেকীয়া, এইটো ঢেকীয়া, এইটো হেৰি খুতৰা ক'লো, খুতৰা দিছিলে সেইটো, খুতৰা, অঁ এইটো খুতৰা। তাৰপিছত এইটো মাটি কান্দুলি, এইটো মাটি কান্দুলিয়ে হয়, এইটো মাটি কান্দুলি হয়, এইটো মাটি কান্দুলিয়ে হয়, এইটো শুকলতি। তাৰপিছত এইবোৰ কিটো নাজানো দেই। তাৰপৰা এইবোৰ মাটি কান্দুৰি খুতুৰাই হয় আৰু নাই বেলেগ, ৰ ৰ আৰু ফাচ, এইটো কেহেৰা জগা, এইটো এইটো কেহেৰা হৈ গ'ল, কেইটা হ'ল কি জানি, এক দুই তিনি। ইয়াক অলপমান বিচনাত শুৱাই দিছোঁ, ই মানে বিচনাত শুবলৈ একদমেই নোখোজে, 5 মিনিটমান শুৱে, 2 মিনিটমান শুৱে, তাৰপিছত আকৌ উঠিয়ে যায়, মানুহৰ গাৰোম পাই পাই বিচনাত মানে শুব নোখোজেই। চবেই নিজৰ কামত ব্যস্ত হৈ আছে, মই ভিতৰৰ ফালে যাওঁ, জেতুকা আনিছে আৰু কিবাকিবি আনিছে, চাওঁগৈ কি কি আনিছে। এইখিনি জেতুকা, জেতুকাখিনি আইতাক দি দিম, পাত চাত গুচাই কিনি থৈ দিব। তাৰপাছত পিউ বেটাকো জেতুকা লগাই দিম, এইবাৰ প্ৰথমবাৰ বিহু পাব যিহেতু, আৰু জেতুকা লগালে গাত খহু চহু নহয় বুলি কয়, সেইটো কাৰণে লগাম, গোটেই বছৰটোলৈ চিন্তা নাথাকিব আৰু। তাৰপিছত এইফালে এইবিলাক বেত গাজ আনি থৈ দিছে, ৰঙালাও আগ, তুঁহগুৰি এইবিলাক হেৰিত দিবৰ কাৰণে জাকত দিম। এইবিলাক দেখিছে চব্জি, কণবিলাহী, কেপচিকাম, পুদিনা, বেঙেনা, এইবিলাক চব আনি থৈ দিছে। এইবিলাক চাটনি কৰি খাই খুব ভাল লাগিব, এশ এটা শাকটো শাকৰ লগত। পাছফালৰলৈ যাওঁ, কাপোৰবিলাক শুকাইছে নাই অকণমান চাই আহোঁগৈ। আজি বতৰ মানে ইমানেই মানে গৰম কৰিছে, কাপোৰ মানে 5 মিনিটতে শুকাই গৈছে আৰু, ইমানেই গৰম। জেতুকাখিনি আইতাক দি দিওঁ, আইতাই পাতখিনি গুচাই দিম বুলি কৈছে। দুপৰীয়া সাজৰ কাৰণে এতিয়া ফ্ৰিজত কিবা মাংস আনিছে বুলি শুনিছোঁ, মাংস চাওঁ কি আনিছে। অঁ গাহৰি আৰু প্লাছ ছাগলী আনি থৈ দিছে। এখেতসকল শুই আছে, ৰাতি নাইট ডিউটি কৰে নাই, উমা গৈছিলোঁ আজি। কওক, মাখিলতী দীঘলতী আছে আকৌ,
মাটি লোকি গি লোকি মাটিয়া কথাল এইখিনি খায়, এইখিনি আমি গধূলি জাগ দিম, কাইলৈ গধূলি দিম। পিঅ' আঙুলিত লগাই দিম, মই এতিয়া নহৰু আদাখিনি গুচাই লওঁ, ছাগলী মাংস আনি থৈছে ছাগলীখিনি বনাম, তাৰপাছত গধূলিকে জেতুকা লগাম, মানে মইনো কেনেকৈ লগাম আৰু, মইতো লগাবলৈ টাইমে নাপাম চাগে পোৱালিৰ কাৰণে, তাক ভৰিত অকণমান লগাই দিম যিহেতু সি এবাৰ প্ৰথমবাৰৰ বাবে বিহু পাব সেইটো কাৰণে। আপোনালোকে দেখিছে মনে মনে ইয়াক জেতুকা লগাই দিছোঁ ভৰি, সেইটো ভৰিটো সি ইমান কিউট লাগিছে, নহ'লে মানে ঠাণ্ডা লাগি গ'লে একদম যিটো চিঞৰ মাৰিয়ে। কি আজি উৰুকাৰ দিনা কি কি কৰিলোঁ সেইখিনিতো আপোনালোকক দেখুৱালোৱে, তাৰপৰা আগলৈ আপোনালোকে ভিডিঅ'বিলাক চাই যাব আৰু কমেণ্টত জনাব কেনেকুৱা লাগিলে। তো আজিলৈ বাই বাই, ইমানখিনিতে সামৰণি মাৰিলোঁ, আকৌ পুনৰ লগ পাম।